Hello everyone, আপোনালোকক আটাইকে আমাৰ Edustationৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আহিবলগীয়া টেট কাম ৰিক্ৰুটমেণ্ট এক্সামৰ ইংলিছৰ চিলেবাছটোত নেৰেশ্যনটো এটা খুবেই গুৰুত্বপূৰ্ণ বিষয় হয়, যিটো আমি আটাই স্কুল লেভেলত থাকোঁতে পঢ়ি আহিছোঁ। কিন্তু যিকোনো এটা এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন কৰিবলৈ ৰিভিজনৰ খুবেই দৰকাৰ হয়। চ' তেনেকৈ আজি আমি নেৰেশ্যনটো ৰিভিজন কৰিম। তাৰ আগতে মই এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ যে আহিবলগীয়া টেট কাম ৰিক্ৰুটমেণ্টৰ যিটো চিলেবাছ আছে, ছাপ'জ কাৰেণ্ট এফেয়াৰ, পেডাগজি, ইংলিছ, আছাম এণ্ড ইটছ পিপল, যিটো খুবেই এটা ফাষ্ট টপিক হয়, তাৰ ভিডিঅ'বোৰ আপোনালোকে আমাৰ ইউটিউব চেনেল এডুষ্টেশ্যনত পাই যাব। চ' এতিয়ালৈকে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ লগতে প্ৰিপাৰেশ্যন কৰি থকা আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ সৈতেও শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহক আমি এতিয়া টপিকটো আৰম্ভ কৰোঁ, নেৰেশ্যন যিটো আমাৰ। চ' নেৰেশ্যন আমি লাষ্ট ভিডিঅ'ত আমি ভইচ চেঞ্জটো ডিছকাছ কৰিছোঁ, কেনেকৈ এক্টিভৰ পৰা পেছিভ কৰিছোঁ। চ' ইয়াত আমি আজি ডিছকাছ কৰিম ডিৰেক্ট স্পীচৰ পৰা ইনডাইৰেক্ট স্পীচ কেনেকৈ কৰিব লাগে। অলৰাইট, চ' ডিৰেক্ট স্পীচটো কি হয় সেইটো জানিব লাগিব, ইনডাইৰেক্ট স্পীচটোৰ ফৰ্মুলাটো জানিব লাগিব। চ' বেচিকেলি নেৰেশ্যনটো কি হয়, যে যিটো হয় নেৰেশ্যন ৰিফাৰ্ছ to the way a speaker's words or thoughts are reported in writing or speech. Okay, so direct speech কি থাকে যে the exact words of the speaker are quoted. Suppose Ram says, যিটো ৰিপৰ্টিং ভাৰ্ব হয় এই চেজটো। অ'কে, চ' আৰু এইটো হ'ব ৰিপৰ্টেড স্পীচ। অ'কে, এটা চেণ্টেঞ্চৰ আমি দুটা ভাগ দেখিলোঁ। চ' ইয়াতে স্পীকাৰজনে যেনেকৈ কৈছে ৰাম চেজ, তাৰপিছত এটা কমা, তাৰপিছত দেখিছে ঊৰ্ধ কমা ষ্টাৰ্ট হৈছে আই ৱৰ্ক হাৰ্ড। এইটো আমি ইনডাইৰেক্ট স্পীচত কি হয় কেনেকৈ আমি এইটো মডিফাই কৰি লিখিম। ছাপ'জ দ্য স্পীকাৰ ৱৰ্ডছ আৰ ৰিপৰ্টেড উইদাউট quoting them exactly, usually with changes in pronouns, tenses and sometimes words. So ইয়াতে as it is কোৱা হ'ব, ইনডাইৰেক্ট স্পীচত বেলেগকৈ কোৱা হ'ব। চ' ছাপ'জ ৰামে কৈছে যে আই ৱৰ্ক হাৰ্ড, ৰামে কৈছে মই ভালকৈ কাম কৰোঁ। চ' এইটো ইনডাইৰেক্ট স্পীচত হ'লে হ'ব ৰামে কৈছে যে সি ভালকৈ কাম কৰে, তেনেকৈ। অলৰাইট, চ' ইয়াৰো বহুত কেইটা ফৰ্মুলা আছে, চাৰ্টেইন ৰুলছ আছে, যিবোৰ আমি জানিলে যিমান ডাঙৰ পেৰেগ্ৰাফে আমাক নিদিয়ক কেলৈ আমি এইটো চেঞ্জ কৰিবলৈ খুবেই মানে ইজিকৈ আমি চেঞ্জ কৰিব পাৰিম এইটো। অলৰাইট, চ' তেনেকুৱাকৈ চ' ৰাম চেজ আই ৱৰ্ক হাৰ্ড, চ' ৰাম চেজ ডেট হি ৱৰ্কছ হাৰ্ড। আপোনালোকে ইয়াতে ন'টিছ কৰিছেনে যিটো আমাৰ ডিৰেক্ট স্পীচৰ কমা আছিলে এই কমাটো ৰিমুভ হৈ গৈছে, তাৰ ঠাইত ডেট কনজাংচনটো আহিছে। ডেট আৰু যিটো আই ৱৰ্ক হাৰ্ড আছে, আই ইজ ৰিপ্লেচড উইথ দ্য প্ৰনাউন কি হি ৱৰ্কছ হাৰ্ড, তেনেকৈ। চ' টেন্সত কেনেকৈ চেঞ্জ হ'ব, ছাপ'জ প্ৰেজেণ্ট টেন্স থাকিলে কি ক'লৈ চেঞ্জ হ'ব, পাষ্ট টেন্স থাকিলে কেনেকৈ হ'ব। চ' তেনেকৈ আমি এতিয়া ৰুলছবোৰ এটা এটাকৈ ফ'ল' কৰি যাম। অলৰাইট, অ'কে। চ' এছাৰ্টিভ চেণ্টেন্সত আমি এইটো কেনেকৈ চেঞ্জ কৰোঁ তাৰ ৰুলখিনি আছে। চ' এতিয়া চাব আপোনালোকে, হি চেজ আই ৱৰ্ক হাৰ্ড, ডিৰেক্ট স্পীচ। হি চেজ ডেট হি ৱৰ্কছ হাৰ্ড, ইনডাইৰেক্ট স্পীচ। অ'কে, চ' আমি অলৰেডি পঢ়িছোঁ এইবোৰ, জাষ্ট আমি ৰিভিজন কৰি আছোঁ। চ' ইয়াতে দেখিছে যে কমা এণ্ড ইনভাৰ্টেড কমাজ আৰ ৰিমুভড আৰু কি হৈছে ডেট কনজাংচনটো ইউজ হৈছে আফটাৰ দ্য ৰিপৰ্টিং ভাৰ্ব হি চেজ ডেট, তাৰপিছত কি হৈছে ডেট ইউজ হৈছে, তাৰপিছত আইটো ৰিপ্লেচ হৈছে হি প্ৰনাউনেৰে। ডেট ইজ ইউজড ৱাইল চেঞ্জিং দ্য চেণ্টেন্স ইনটু ইনডাইৰেক্ট স্পীচ। অ'কে, তাৰপিছত প্ৰনাউনটো চেঞ্জ হৈছে। চ' তেনেকৈ চ' আপোনালোকে এইটো দেখিছে ৰুলটো। চ' ফাৰ্ষ্ট পাৰ্চন, ছেকেণ্ড পাৰ্চন, থাৰ্ড পাৰ্চন মনত আছে নাই বাৰু আপোনালোকৰ এইবোৰ। চ' ফাৰ্ষ্ট পাৰ্চন যিটো আছে আই এণ্ড উই, এইটো চেঞ্জ হ'ব একৰ্ডিং টু দ্য ছাবজেক্ট অফ দ্য ৰিপৰ্টিং ভাৰ্ব ৰাম চেজ আই ৱৰ্ক হাৰ্ড। চ' আইটো কি হৈছে, ৰাম যিহেতু এটা ল'ৰা হয়নে, চ' সেইটো কি চেঞ্জ হৈছে, আইটো গৈ পেলাই হি হৈছে। হি চেড আই এম হেপী, হি চেড আই এম হেপী। অ'কে, চ' কি হ'ব এইটো, হি চেজ ডেট হি ৱাজ হেপী, কেনেকৈ হ'ব। ছেকেণ্ড পাৰ্চন যিটো আছে আমাৰ ইউ, চ' ইউটো কি হৈছে, চি চেড টু মি ইউ আৰ লেট। চি চেড টু মি, মোক কোৱা হৈছে ন, ডেট আই ৱাজ লেট, তেনেকৈ হ'ব। চ' থাৰ্ড পাৰ্চন যিবিলাক হি, শ্বি, ই, দে গোটেইবোৰ থাকে হয় নাই। চ' দে চেড হি উইল হেল্প ইউ,
He said that they would help me. So তেনেকৈ আমি টেন্সটো এডজাষ্ট কৰি লওঁ। চ' আমি এতিয়ালৈকে পঢ়িলোঁ যে ডিৰেক্ট স্পীচত কি থাকে যে স্পীকাৰ্ছ ৱৰ্ডছটো একজাক্টলি কোট কৰা থাকে। বাট ইনডাইৰেক্ট স্পীচ ছাপ'জ যিটো আমি এক্সাম্পলটো পালোঁ হয় নাই যে হি চেজ ডেট হি ৱৰ্কছ আৰ, ইয়াতে কি হয় কোটেশ্যন মাৰ্ক এণ্ড কমা এইকেইটা ৰিমুভ হৈ গৈছে, প্ৰনাউনটো চেঞ্জ হৈছে আৰু এটা ডেট কনজাংচন এড হৈছে ইয়াতে। চ' তেনেকৈ এতিয়া আমি আমাৰ ৰুলবোৰ চাই থাকিম কেনেকৈ আমি চেঞ্জ কৰোঁ হয় নাই। চ' এতিয়া এক্সাম্পল দেখিবলৈ পাইছে হি চেজ আই ৱৰ্ক হাৰ্ড। চ' ছাবজেক্টটো দেখিব হিটো ৰিপৰ্টিং ভাৰ্বটোতো ছেমেই থাকিব যিহেতু প্ৰেজেণ্ট টেন্সত আছে আকৌ। চ' এইটো একো চেঞ্জ নহয়। হি চেজ ডেট হি ৱৰ্কছ হাৰ্ড, গোটেই কমা এণ্ড ইনভাৰ্টেড কমা এইবোৰ ৰিমুভ হৈ গৈছে। হি চেজ টু মি ইউ ৱৰ্ক হাৰ্ড, এইটো আমাৰ যিটো ছেকেণ্ড পাৰ্চন আছে। হি টেলছ মি, এইটো চাব দেই, যেতিয়া চেজ টু মিটো আমি টেলছ মি কৰোঁ, টেল টু মি কেতিয়াও নহয়। হি টেলছ মি ডেট আই ৱৰ্ক হাৰ্ড, ইয়াতে যিটো ছেকেণ্ড পাৰ্চন হৈছে যিহেতু মি আছে ৰিপৰ্টিং ভাৰ্বটো, তেতিয়াহ'লে এইটো ইউটোৰ পৰা আই লৈ হৈছে কনভাৰ্ট হৈছে প্ৰনাউনটো। চ' প্ৰনাউনটো চেঞ্জ হয়, সেইটো আমি মনত ৰাখিব লাগিব। দেন হি চেজ টু মি চি ৱৰ্কছ হাৰ্ড, ইয়াতে ৰিপৰ্টিং ভাৰ্বটো এইটো কি থাৰ্ড পাৰ্চন, চিটো এইটো প্ৰনাউনটো থাৰ্ড পাৰ্চন হয় নাই। হি টেলছ মি ডেট চি ৱৰ্কছ হাৰ্ড, তেনেকৈ। চ' ইমান এটা টান নহয় আৰু আমি অলৰেডি পঢ়িছোঁ, জাষ্ট আমি ৰিভিজন কৰি গৈ আছোঁ আজি। এতিয়া আমি কেইটামান বেচিক ৰুলছৰ বিষয়ে পঢ়িম। চেড, ৰিমেইনছ আনচেঞ্জড ইন ইনডাইৰেক্ট স্পীচ, বা চে টু চেঞ্জেছ ইনটু টেল এণ্ড চে টু চেঞ্জেছ ইনটু টল্ড। Basically, in indirect speech, so when converting a direct statement into reported or indirect speech, some rules apply to reporting verb. যেনে কি হয় যে যদি indirect speechটোত say to আছে, it changes to tell in indirect speech. Suppose he says to me you work hard, এইটো চেঞ্জ হৈছে কি he tells me that I work hard. ইয়াতে দেখিছে আপোনালোকে চেজ টু মিটো টেলছ হৈছে, কিন্তু যেতিয়া টেলছ হৈছে টুটো অমিট হৈ গৈছে, এই টুটো নাই আৰু। চ' তেনেকৈ চেড টু থাকিলে কি হ'ব টল্ড। চ' হি চেড টু মি হি টল্ড মি। চ' আকৌ এবাৰ কৈ দিছোঁ যে when using tell or told, do not add to and after these words in indirect speech, okay? So এইটো হ'ল, then এইটো চাব if the reporting verb is in present or future tense, there shall be no change in the tense of the reported speech. He says, I come here. He says that he comes here. Okay, so the tense remains unchanged because says is in the present tense. Said নাই, যদি said থাকিলেহেঁতেন এইটো কিন্তু চেঞ্জ হৈ গ'লেহেঁতেন। কি হয় যে চিম্পল প্ৰেজেণ্টত থাকিলে কি হয়, চিম্পল যেতিয়া পাষ্টত থাকে সদায় এইটো পাৰফেক্ট টেন্সলৈকে ইনডাইৰেক্ট স্পীচত কনভাৰ্ট হৈ যায়। অ'কে, so he says to me you work hard, he tells me that I work hard. He says I come here, he says that he comes here, তেনেকৈ। Okay, so it says the same. Alright, then এতিয়া আমি পঢ়িম past tenseৰ reporting verbটো কেনেকৈ চেঞ্জ হৈ যায়। Alright, then if the reporting verb is in past tense and the reported speech is a universal truth, phrase, idioms, habitual actions, or historical fact, the tense of the reported speech doesn't change. So when converting direct speech to indirect speech, কি কৈছে যে reporting verbটো যদিও past tenseত থাকে, তথাপিও কিছুমান ক্ষেত্ৰত ৰিপৰ্টেড ভাৰ্বটো চেঞ্জ নহয়। কিয় নহয় তাৰ কেইটামান কাৰণ উল্লেখ কৰা হৈছে। যদিহে ৰিপৰ্টেড স্পীচটো কিহত থাকে, দ্য ইউনিভাৰ্চেল ট্ৰুথ, ইডিয়ামছ, ফ্ৰেজ, হেবিচুৱেল একশ্যন অৰ হিষ্টৰিকেল facts. Okay, so if the reported speech conveys a universal truth or such kind of facts, the tense of the reported speech remains unchanged. He said the sun is a star. Okay, he said that the sun is a star. The sun was a star, one aya. Sun is a star. We say it to change no. If the reporting verb is in past tense and the reported speech is not a phrase or idioms, then the reported speech changes according to the rules given below.
সো এতিয়া আমি ৰুলছবোৰ পাম যদি এইবিলাক ইউনিভাৰ্চেল ট্ৰুথ নাথাকে ফ্ৰেজ নাথাকে ইডিয়মছ নাথাকে হেবিচুৱেল একশ্যন নাথাকে তেতিয়াহ'লে নৰ্মেল ষ্টেটমেণ্টবিলাকত আমি কেনেকৈ ৰুলছ ফ'ল' কৰি চেঞ্জ কৰোঁ আমি সেইটো চাম হি ছেড আই কেম হিয়াৰ য়েষ্টাৰডে লক্ষ্য কৰিব এইটো আছে আমাৰ ৰিপৰ্টিং ভাৰ্বটো আছে পাষ্ট টেন্সত আৰু ৰিপৰ্টেড ভাৰ্বটো আছে আমাৰ কিহত past tense. So he said that he had come there the previous day. So he said itu thakile tar pisot that ahile I to change hoi pelai he hol tar pisot jihetu etu simple past tense ot ase so এইটো কিহলৈকে কনভাৰ্ট হ'ব past perfect লৈকে he said that he had come here to there হৈছে আৰু yesterday টো কি হৈছে the previous day হৈছে তেনেকে আমি চেঞ্জ কৰিছো ইয়াতে So, simple past changes to কি হয় যে past perfect tense হয় নাই so তেনেকৈ so আমি ইয়াৰ যিবিলাক ৰুলছ আছে ডিটেইলছ কৈ আগৰ স্লাইডবিলাকত আমি ডিছকাছ কৰি গৈ থাকিম so আশা কৰোঁ আপোনালোকে এইখিনি ভালকৈ বুজি পাইছে so এতিয়া আমি এই ৰুলছবোৰ চেঞ্জ পঢ়ি যাম যে কোনটো টেন্সত থাকিলে কেতিয়া কেনেকৈ চেঞ্জ হয় এইবোৰ so আমাৰ ফাৰ্ষ্ট ৰুলটো হৈছে চেঞ্জ ইন টেন্স এইটো চাব চিম্পল প্ৰেজেণ্ট যিটো আমাৰ থাকে হি ৱৰ্কছ okay so he says that he works hard tenekuabur do does thakile so simple present thakile ki hoy in the indirect speech when the reporting verb is in the past tense there are specific rules okay so present tense ot jodi reporting verb to thake change nohoy boli ami already gom paisu agor slide ot pohi ahisu he says thakile kintu jodi reporting verb to past tense ot thake kisuman rules ase amar change koibo karone okay so present tense ot eku nai suppose এইটো okay so simple present থাকিলে কি হ'ব simple past then simple past ত থাকিলে it will be changed to past perfect আকৌ sentence টো যেটো আমি পঢ়িলো suppose she said I visited Paris last year I visited Paris last year এইটো আমি কেনেকৈ চেঞ্জ কৰিম so I visited she said আছে হয় নাই so she said to লিখাই নহলগে so she said that এইটো I to কি হ'ব I to গৈ পেলাই হ'ব যে she আৰু যেহেতু এইটো past tense ত আছে she had visited Paris the previous year তেনেকৈ on the same way present continuous tense ত যেতিয়া থাকিব am is are তেতিয়া হ'লে এইটো কনভাৰ্ট হ'ব past continuous লৈকে was were আমি with example সবিশেষ ডিসকাস কৰিম আকৌ so past perfect ত আছে থাকিলে একো চেঞ্জ নহয় হয় না so past perfect বা present perfect continuous থাকিলে it will be changed to past perfect আৰু past perfect continuous তেনেকে আমাৰ ইটো চেঞ্জ হ'ব so এইখিনিতে এটা এনাউন্সমেন্ট লৈ আহিছো সো আপোনালোকে আহিবলগিয়া যেটো টেট কাম ৰিক্ৰুটমেন্ট এক্সামৰ আছে তাত তাৰ কাৰণে আমাৰ ফাউন্ডেশন কোৰ্সও উপলব্ধ আছে সো আপোনালোকে যদি এনৰোল হোৱা নাই খুব সুলভ মূল্যতে আপোনালোকে এইটো কোৰ্স পাৰচেজ কৰিব পাৰিব সো আপোনালোকে আমাৰ এপটোত গৈ পেলাই যেটো আমাৰ এডুষ্টেচন এপ আছে হেতু ইনষ্টল কৰি লব সো তাত আপোনালোকে এই কোৰ্সটোৰ ডিটেইলছ পাই যাব তাৰ পৰা আপোনালোকে পাৰচেজ কৰিব লাগিব আৰু যদি আপোনালোকৰ এন্ড্ৰইড ফোন নহয় আপোনালোকে আমাৰ ৱেবসাইটটো ভিজিট কৰিব পাৰে আৰু যদি কিবা অসুবিধা হৈছে আমাৰ যেটো তলত দিয়া নাম্বাৰ আছে 8404096953 আপোনালোকে এই নাম্বাৰটোত কল কৰি পেলাই সবিশেষ জানিব পাৰিব এই কোৰ্সটোত আপোনালোকে ভিডিওস পাব মক টেষ্ট পাব নোটস পাব এমসিকিউস পাব এন্ড অল নোটস আৰ अवेलेबल ইন দা PDF ফৰমেট অলৰাইট সো যদি আপোনালোকে এতিয়াও পাৰচেজ কৰা নাই আপোনালোকে এতিয়া পলম নকৰি কৰিব পাৰে সো এতিয়া আমি আমাৰ নেক্সট লৈকে আগবাঢ়িছো নেক্সট ৰুলটো লৈকে So, এতিয়া কোৱা হৈছে যেটো আমাৰ changes in models আছে হয় না so model বোৰ আমি কেনেকৈ চেঞ্জ কৰো suppose shall will should would may to হলে might can হলে could তেনেকৈ কৈছে so he said suppose I shall visit you tomorrow এটা কৈছো দেই so he said I shall visit you tomorrow so model থাকিলে কেনেকৈ হ'ব so he said that কি হ'ব he said তাৰ পিছত that conjunction will be followed that he would visit me the next day he would visit me the next day so should to গৈ পাই কি হৈছে ইয়াতে would হৈছে হয় নাই then may he said sorry আৰু এটা example দিছো he said I may go to the party
so এইটো কি হ'ব he said that তাৰ পিছত কি হ'ব that আৰু কি চেঞ্জ হ'ব আমি এতিয়া চাম he said that he may to গৈ পেলাই কি হ'ব might so he might go to the party so may to might লৈকে চেঞ্জ হৈছে then এইটো চাব যে কি আছে can হলে could হয় নাই so he said I can help you so এইটো কেনেকৈ আমি চেঞ্জ কৰিম so he said or পিছতো আমাক that লাগিব so আৰু you টো আমাৰ চেঞ্জ হ'ব so let's see that he said that he could help me তেনেকুৱাকে চেঞ্জ হ'ব so এইটো আমি পাইছোঁ so এটা কেতিয়াবা কিন্তু কি হয় যে the model might remains the same in indirect speech okay suppose might to যেতিয়া থাকিব তেতিয়া কিন্তু এইটো কেতিয়াও চেঞ্জ নহয় হা বা should আৰু would যেতিয়া থাকে generally remains the same suppose he said you should try harder he said that I should try harder or might to যদি থাকে he said it might rain today he said that it might rain that day so এইকেইটা যদি থাকে তেতিয়া হলে কিন্তু চেঞ্জ নহয় so মডেলটো আমি বুজি পালো so এতিয়া আমি চাম ৰবক চেঞ্জেছ ইন টাইম এণ্ড প্লেচ কেনেকৈ আমি চেঞ্জ কৰোঁ এইকেইটা টাইমটো কেনেকৈ চেঞ্জ হয় আমি এই বিষয়ে চাম চ' টুডে থাকিলে যেতিয়া আমি ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰোঁ তেতিয়াহ'লে টুডে থাকিলে কি হ'ব এইটো ইনডাইৰেক্টটো হ'ব ডেট ডে টুমৰ' থাকিলে দ্য নেক্সট ডে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইকেইটা কিন্তু মনত ৰখাটো খুবেই ইম্পৰ্টেণ্ট হয় বিকজ কেতিয়াবা আমি কনফিউজ হৈ যাওঁ যে য়েষ্টাৰডে থাকিলে আমি কি লিখিম চ' বা টুনাইট থাকিলে তেনেকুৱাকৈ চ' এইকেইটা আমি স্কুলত থাকোঁতে পঢ়িছিলোঁ আজি আকৌ এবাৰ ৰিভিজন কৰিছোঁ দ্য য়েষ্টাৰডে থাকিলে কি হ'ব দ্য প্ৰিভিয়াছ ডে টুনাইট ডেট নাইট টুনাইট হ'লে ডেট নাইট লাষ্ট হ'লে দ্য প্ৰিভিয়াছ হিয়াৰ হ'লে ডিয়াৰ পাইছিলোঁ ন আমি অলপ আগতে আই কেম হিয়াৰ য়েষ্টাৰডে হয় নাই চ' আই কেম হিয়াৰ য়েষ্টাৰডে এইটো আমি অলপ আগতে কেনেকৈ চেঞ্জ কৰিছোঁ হি কেম ডিয়াৰ হিয়াৰটো ডিয়াৰলৈকে হৈছে য়েষ্টাৰডেটো কি হৈছে দ্য প্ৰিভিয়াছ ডে তেনেকৈ আমি এইটো চেঞ্জ কৰিব লাগিব হয়নে চ' এগ' হ'লে কি হ'ব বিফৰ নাও হ'লে হ'ব দেন চ' এনেকৈ আমি এইকেইটা মনত ৰাখিম এইকেইটা খুবেই ইম্পৰ্টেণ্ট আকৌ এবাৰ ৰিপিট কৰি দিছোঁ টুডে হ'লে হ'ব ডেট ডে আকৌ টুমৰ' হ'লে দ্য নেক্সট ডে য়েষ্টাৰডে দ্য প্ৰিভিয়াছ ডে টুনাইট ডেট নাইট লাষ্ট দ্য প্ৰিভিয়াছ হিয়াৰ হ'লে ডিয়াৰ দিছ হ'লে ডেট ডেজ হ'লে ড'জ এগ' হ'লে বিফৰ নাও হ'লে ডেট চ' এইকেইটা মনত ৰাখি ল'ব আপোনালোকে চ' এতিয়া আমি চাম আমাৰ নেক্সট স্লাইডলৈকে কিছুমান এক্সাম্পল দিয়া আছে ইয়াতে অ'কে চ' আমি আগতে পঢ়িলোঁ ন কেনেকুৱাকৈ ৰুলছবোৰ আমাৰ চেঞ্জ হৈছে চ' লেটছ আণ্ডাৰষ্টেণ্ড ছাম অফ আৱাৰ এক্সাম্পলছ দেন চি ছেড আই কেনট হেল্প ইউ এট ডেট টাইম এইটো পাষ্ট টেন্সত আছে ৰিপৰ্টিংটো আৰু ৰিপৰ্টেডটোত এটা মডেল আছে চি ছেড আই কেনট হেল্প ইউ এট ডেট টাইম চি ছেড ডেট she could not help me at that time so the rules to follow kori kiman easy hoy he said to me I shall come to meet you tomorrow etu change of time okay he told to me no hoy he told me that he pronoun change hoise he would come to meet me the next day deneke Ram said I have not taken any exams this year, but I intend to take 2 exams the next year. Yat ami ki change korim. The next year korim, I korim, this korim. Okay, so I to korim yate. So it is amar present tense ot, hoine? So it amar jabo past, present perfect tense ot ase. It past perfect loike change hobo. Ram said that I to ki hoise he had not taken any exam that this to that year hoise but I to hoise he intended to take 2 exams the next year so next year to loike ate change hoise so next year to yate ase then he said virtue is its own reward so etu amar ki hoy etu eta phrase hoy so etu amar change no hobo he said that virtue is its own reward Our teacher said we have to finish this work today as we know that tomorrow never comes. Yat kintu ki hoy? Etu eta truth hoy. Okay. So habitual truth hoy. Our teacher said that we had to finish that work ki hobo today to that day hoise
as we know that tomorrow never comes. So এই এক্সাম্পল কেইটা আই হোপ আপোনালোকৰ কাৰণে হেল্পফুল হৈছে আমাৰ আগৰ ৰুল কেইটা বুজিবৰ কাৰণে। চ' তেনেকৈ আমি এইকেইটা বুজি গৈ থাকিম। লেটছ চি ইণ্টাৰগেটিভ। চ' আমি এতিয়া কি পঢ়িলোঁ যে আমি এছাৰ্টিভ চেণ্টেন্সত পঢ়িলোঁ, কিন্তু আমি ইণ্টাৰগেটিভ চেণ্টেন্সত আমি স্পীচটো কেনেকৈ চেঞ্জ কৰোঁ উই উইল আণ্ডাৰষ্টেণ্ড এবাউট দিছ। অ'কে, চ' হি ছেড আৰ ইউ কামিং, ডাইৰেক্ট স্পীচত আছে। হি আস্কড মি ৱেডাৰ আই ৱাজ কামিং। চ' এক্সাম্পল কেইটা জাষ্ট পঢ়ি দিছোঁ, দেন আমি আকৌ মনত কৰিম এতিয়া। হি ছেড টু মি when are you coming? So questions is of WH family. He asked me when I was coming. অকণমান খেলি মেলি লাগিছে হয়নে, যে ইয়াত কিয় বেলেগ হৈছে, ইয়াত ডেটৰ ঠাইত ৱেডাৰ কিয় হৈছে, ইয়াতে ডেট কি হ'ল তেনেকুৱাকৈ, ইয়াতে কিয় নাই। চ' আগৰ ৰুলছকেইটা ফ'ল' হোৱা নাই ইয়াতে হয়নে। চ' কি হয় যে ইন ইণ্টাৰগেটিভ চেণ্টেন্স কনভাৰ্টিং টু ইনডাইৰেক্ট স্পীচ ৰিকুৱায়াৰ্ছ চাম স্পেচিফিক চেঞ্জ। কি কৰোঁ যে আমি অবভিয়াছলি উই ৰিমুভ দ্য কুৱেশ্যন ফৰ্মেট, ৰাইট। এইটো চাব হি ছেড টু মি আৰ ইউ কামিং, এইটো পূৰা এছাৰ্টিভ চেণ্টেন্স হৈ গৈছে এতিয়া। হি আস্কড মি ৱেডাৰ আই ৱাজ কামিং। চ' আৰু কি কৰোঁ আমি ইয়াতে কেইটামান ৰুল আছে। এটা হয় আমি যে চেঞ্জ দ্য চেণ্টেন্স ফ্ৰম কুৱেশ্যন টু এ ষ্টেটমেণ্ট কৰোঁ। তাৰপিছত ৰিপৰ্টিং ভাৰ্ব যদি থাকে আমি আস্ক, এনকুৱেৰ, ৱাণ্ডাৰ এইবোৰ আমি ইউজ কৰোঁ। বিভিন্নটা ৰুল আছে। আৰু কি হয় যে চ' উই চেঞ্জ দ্য ৱাৰ্ড অৰ্ডাৰ। অ'কে, চ' উই প্লেচ দ্য ছাবজেক্ট বিফৰ দ্য ভাৰ্ব। অ'কে, তাৰপিছত য়েছ ন' কুৱেশ্যন হ'লে কেনেকুৱা হয়, আকৌ WH ফেমিলিত থাকিলে কেনেকুৱা হয়। চ' আৰ ইউ কামিং, ছাপ'জ ইয়াতে দিয়া হৈছে আৰ ইউ কামিং, হি আস্কড মি ৱেডাৰ আই ৱাজ কামিং। চ' ইয়াত কি কৈছে যে যেতিয়া আমাক কোনোবাই সোধে আৰ ইউ কামিং, আমি আনচাৰটো সদায় য়েছ বা ন'ৰে দিওঁ। য়েছ আই এম কামিং, অৰ যদি নাযাওঁ আমি ন' আই এম নট কামিং। চ' এনেকুৱা ক্ষেত্ৰত কি হয় যে সদায় ইয়াত ডেটটো ৰিপ্লেচ হয় ইফ বা এনকুৱেৰ হয়। অ'কে, হি আস্কড বা হি আস্কড ৱেডাৰ, হি আস্কড কাক সুধিছে মি, ৱেডাৰ আই ৱাজ কামিং বা ইফো যদি আপোনালোকে বহুৱাই ডেট উড বি কাৰেক্ট। অ'কে, ছাপ'জ তাই সুধিছে চি ছেড উইল ইউ মেৰি মি, উইল ইউ মেৰি মি। আমি ইয়াৰ আনচাৰ যদি পজিটিভ হয় আমি আইদাৰ য়েছ ক'ম, নহ'লে আমি কি ক'ম নো। চ' তেনেকুৱা হ'লে কি হ'ব, চি আস্কড ইফ আই উড মেৰি হাৰ, তেনেকুৱাকৈ। অ'কে, চ' এইটো বস্তু ছাপ'জ ৱেন আৰ ইউ কামিং, ৱেৰ আৰ ইউ গ'য়িং, হোৱাট আৰ ইউ ডুইং, তেনেকুৱা যদি থাকে। ৱাই ডিড ইউ লিভ আৰ্লি, চ' তেনেকুৱা হয়। ডিড ইউ ফিনিছ ইয়ৰ হোমৱৰ্ক, হাউ, এনেকুৱাকৈ। অ'কে, চ' ইয়াত আমি কি পইণ্টছটো ৰিমেম্বাৰ কেইটা চাম। ইফ বা ৱেডাৰ ইউজ কৰিম ফৰ য়েছ অৰ ন' কুৱেশ্যনছ, আৰু কি হয় ইউজ দ্য WH ৱৰ্ড ফৰ WH কুৱেশ্যন উইদাউট চেঞ্জিং ইট। অ'কে, চ' হি ছেড টু মি ৱেন আৰ ইউ কামিং টু, হি আস্কড মি ৱেন আই ৱাজ কামিং। ৱেনটো ৱেনেই আছে WH থাকিলে। ছাপ'জ যদি সোধে আমাক চি ছেড, ৰ'বক দেই, চ' but they said why did you leave early, so এটো কি লিখিম আমি, they asked why I had left early. চ' ৱাইটো ৱাই থাকিব, তাত একো আমি এক্সট্ৰা যেনেকৈ আগত আৰ ইউ কামিংটোত আমি য়েছ আৰু ন' থাকিলে আনচাৰটোৰ ৱেডাৰ বা ইফ দিছোঁ, ইয়াত আমি নিদিওঁ। ইয়াত WH থাকিলে এইটো তেনেকৈ থাকিব হা। চ' আপোনালোকে এইটো মনত ৰাখিব, যেতিয়া ৱেৰ আৰ ইউ গ'য়িং, হোৱাট আৰ ইউ ডুইং থাকে, কোনো কনজাংশ্যন ইয়াত ফ'ল' নহয়। ৱাই ডিড ইউ লিভ আৰ্লি, তেনেকুৱাকৈ। অ'কে, চ' এইটো হ'ল আমাৰ তেনেকুৱা ৰুল। চ' আমি পঢ়িম এতিয়া ৰুলছ কিছুমান আমাৰ যিবিলাক ইণ্টাৰগেটিভ চেঞ্জৰ আছে। So let's understand more about this, such as change say to into asked, questions, enquired or interrogated. So এই rules কেইটা আপোনালোকে মনত ৰাখিব। interrogative কৰিলে say to কি হ'ব, asked হ'ব বা enquired হ'ব বা questioned হ'ব বা interrogated হ'ব। Suppose she said where do you live, okay, so এইটো হ'ব she enquired where I lived. Okay, so
তেনেকুৱা হ'ব বা সিন ইণ্টাৰোগেটেড তেনেকুৱা হ'ব মানে জাষ্ট মিনিংটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই এইটো চেঞ্জ হ'ব অ'কে কুৱেশ্যন মাৰ্ক শুড বি চেঞ্জ ইনটু ফুল ষ্টপ ৱেৰ ডু ইউ লিভ এইটো চেঞ্জ হৈ গৈ পেলাই কি হৈছে ফুল কুৱেশ্যন মাৰ্ক যিটো আছিলে সেইটো আমি ফুল ষ্টপ দি দিলোঁ দ্য চেণ্টেন্স উইল নট বি ইণ্টাৰোগেটিভ ফৰ্ম ইন ইনডাইৰেক্ট স্পীচ দিছ মিনছ ডেট হেল্পিং ভাৰ্ব ইজ ইউজড আফটাৰ দ্য ছাবজেক্ট এটা আমি হেল্পিং ভাৰ্ব ইউজ কৰিম অ'কে চ' কি হয় যে tense and pronouns shall be changed tense or pronouns to change hobo so if question can be answered yes no conjunction if or whether will be used itu ami already kolu if the question of wh family no conjunction will be used so a rule keta bujibole ami ketaman example loi ahisu yate suppose he said to me do you know me okay so do you know me jodi amak konobai khudhe tumi mok chini poa ne buli তেতিয়া আমি যদি চিনি পাওঁ হয় বা য়েছ আই ন' ইউ তেনেকৈ কওঁ যদি চিনি নাপাওঁ ন' আই ডোণ্ট ন' ইউ তেনেকৈ চ' আমি অলৰেডি এটা ৰুল পাইছোঁ যে যদি আনচাৰটো এনেকৈ ষ্টাৰ্ট হয় যে য়েছ ইয়া ন'ৰে তেতিয়াহ'লে পেটাৰ্ণটো অলপ বেলেগ হয় ইয়াতে ইনডাইৰেক্ট স্পীচ কৰোঁতে হি ছেড টু মি ডু ইউ ন' মি হি আস্কড মি সি মোক সুধিছিলে হি আস্কড মি ইয়াৰ পিছত কি হ'ব ডেটৰ ঠাইত ইয়াতে ইফ বা ৱেডাৰ হ'ব ইফ I knew him verb to past tense hobo yate if I knew him jeto he said to me hoise do you know me he asked me if I tar pisot if or pisot subject to hobo then verb hobo then etu hobo okay him if I knew him she said to him what are you doing now so etu amar wh family hoy yat yes no tenekwa eko context nahe so she said to him she asked him what he was doing now so yate if ba whether nalage yate wh family etue hobo wordtue what tar pisot subject ahibo then ahibo be verb he was doing now to ki hobo then so proshno bodhokor prai to ki hobo je eta assertive sentence loike convert hobo etia he said to him did you intend to come with me ako mon koribo yate did you intend to come with me if I intend I would say yes if I don't then no so yate ki hobo if বা whether hobo he asked him if he had intended to come with him yate kyo had hoise upor to ki asile do asile yaru yate did ase hoy nai did hole ki hoy je etu past tense ot ase aru jetia simple past tense ot thake tetia etu ki hoy past perfect loike convert hoy jay he asked him if he had intended to come with him she said to her haven't you seen this movie যদি মই চাইছোঁ মুভিখন তেতিয়াহ'লে য়েছ ক'ম যদি মই চোৱা নাই ন' ক'ম হি আস্কড হাৰ ইফ শ্বি হেড নট চিন ডেট মুভি সুধিছে যে তাইক সুধিছে চ' তাই কৈছে যে তাই মুভিখন চাইছেনে নাই ইফ শ্বি হেড নট চিন ডেট মুভি যিহেতু এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্সত আছে এইটো পাষ্ট পাৰফেক্টলৈকে কনভাৰ্ট হৈ গৈছে হি ছেড টু হাৰ মেডাম কেন আই হেল্প ইউ শ্বি ছেইড ন' অ'কে চ' এনেকুৱা চেণ্টেন্সবিলাকত আমি কেনেকৈ চেঞ্জ কৰিম চ' মেডামটো আমি কেনেকৈ কনভাৰ্ট কৰিম চ' ইয়াতে আমি এটা নতুন ৰুল এটা পাম নিউ ৰুল এটা হা অ'কে দেন কি হ'ব চি ছেড টু হাৰ মেডাম কেন আই হেল্প ইউ চ' ইন ইনডাইৰেক্ট স্পীচ ইফ ৰেচপেক্টফুল টাৰ্মছ লাইক ছাৰ মেডাম ইয়ৰ অনাৰ আৰ ইউজ তেতিয়াহ'লে কি হয় this should be replaced by the word respectfully in the indirect speech আমি যেতিয়া কাৰোবাক sir বা madam বুলি মাতো আমি তেওঁলোকক respect দি মাতো বা your honor বুলি কওঁ তেতিয়াহ'লে ইয়াতে কি হ'ব he asked her respectfully okay এই madam টো change কৰিব নালাগে আৰু can I help you তাৰ answer টো obviously follow হ'ব yes ya no re হয় নাই so তেতিয়াহ'লে কি হ'ব আমি ইয়াতে if আনিছো he asked her respectfully if he could help her she answered in the negative ইয়াতে চাব she said no she said that no he couldn't help এনেকুৱা টাইপ নহয় দেই he asked her respectfully if he could help her she answered in the negative so মানে কি হয় যে আমি যেতিয়া আমাৰ এটা কমন ফিয়াৰ এটা থাকে যে নাই ইংলিছৰ এইটো টান আছে বুলি পেলাই অ'কে ইংলিছৰ পাৰ্টটো টান হয় ইমান ৰুলছ মোৰ মনত নাথাকে বুলি এইটো এটা ষ্টেৰিঅ'টাইপ হয় যে আমাৰ মাইণ্ডত অলৰেডি সোমোৱাই দিয়া থাকে এই ভয়টো যে ইমান টান ৰুলছবোৰ আমি কেনেকৈ মনত ৰাখিম বুলি কিন্তু ই বহুত চিম্পল হয় জাষ্ট এই ফিয়াৰটোৰ কাৰণে আমি ভয় কৰোঁ যেনেকৈ মেথছৰ ক্ষেত্ৰত কিছুমানৰ ফবিয়া থাকে নাই মই মেথছ নোৱাৰোঁ কি যদি কাৰেক্ট ফৰ্মুলাটো জনা যায় ষ্ট্ৰাকচাৰটো জনা যায় তেতিয়াহ'লে সেইটো খুবেই ইজি হৈ পৰে হয়নে চ' ইয়াতে চাওক কোনোবাই যদি নেৰেশ্যনটো ৰিভিজন কৰা নাই বা ভালকৈ পঢ়া নাছিলে সৰু থাকোঁতে এনেকুৱা চেণ্টেন্স যদি দেখে হি ছেড টু হাৰ মেডাম কেন আই হেল্প ইউ তেওঁ অকল বেছিক ৰুল কেইটা জানে ছাপ'জ চি ছেড ন' তেওঁ লগে লগে সেইটো কনফিউজ হৈ যাব মেডামটো মই কেনেকৈ ইনডাইৰেক্টত চেঞ্জ কৰোঁ
নোটো মই কেনেকৈ কৰোঁ তেনেকুৱা নহয় হি asked her respectfully if he could help her and she answered in the negative কিন্তু এইটো যদি তেওঁ যদি ক'লেহেঁতেন yes তেতিয়া আমি কি বুলি লিখিলোহেঁতেন তেতিয়া চ' তেতিয়া আমি লিখিলোহেঁতেন she answered in the affirmative okay so তেনেকৈ আমি okay so তেনেকৈ আমি লিখি যাম so he said to me your honor I request you to listen to my plea he respectfully requested me to listen to his plea right sir I need your help okay she said to him sir I need your help she respectfully asked him for help তেনেকৈ okay so আমি তেনেকৈ কৰি যাম যদি আনসাৰটো থাকে কি হ'ব নো yes বুলি কয় কোৱেশ্চন হ'লে যে মেডাম কেন আই হেল্প ইউ she said no তেতিয়া আমি ইয়াতে কি লিখিছোঁ in the negative right আৰু যদি তেওঁ yes দিয়ে তেতিয়াহ'লে আমি কি লিখিম she answered in the affirmative okay so আৰু এটা এক্সাম্পল দি দিছোঁ ইয়াতে মই আপোনালোকক যে he asked did you complete the task did you complete the task he said yes he said yes etu kenake likhim ami yes okay so your answer to likhim he asked if I had completed the task okay if I had completed the task and ki hobo tar pisot I answered in the affirmative I answered yes right so teneke hobo I hope apnalokor bujibole jate besi kothin hua nai teneke she said to me when will train arrive etu eta paisilo ami inquire ba wonder tenekwa ge hoy nai so he said to me when will the train arrive he inquired of me when the train would arrive so when to when থাকিব তাৰ পিছত subject to আহি গলে তাৰ পিছত will to convert হৈ would হলে তেনেকে so খুবে ইজি হয় একেটা so example কেটা আমি কৰি গলো then এতিয়া চাব এইটো আকৌ এবাৰ কোৱা হৈছে if we use sir বা madam আপোনালোকৰ ৰিভিজন হৈ যাব এবাৰ sir madam your honor ya any other word of respect in the direct speech such word should be replaced by respectfully suppose madam can I help you I said madam can I help you I said respectfully your honor so he said to him suppose he said to me your honor I request you to listen to my plea then ki hobo I respectfully requested him your honor respectfully your honor madam sir ebilak change enege kora hoy if we use darling dear my beloved but enekwa word jodi thake direct speech titia that word would be replaced by word lovingly affectionately teneke so my dear ba darling teneke thakile ki hobo suppose moi karuba koisu I said to him my dear please be careful my dear please be careful so it was she affectionately told him but I lovingly told him that to be careful then again okay so if the answer is in yes ako dekhise apnaloke etu if the answer is in yes or no they must be changed into answered in the affirmative or answered in the negative respectively so are you coming to the party okay suppose enike hodise she asked are you coming to the party I said ki hobo no hoy na so she asked if I was coming to the party and I answered in the negative teneke so iman tan no hoy na so teneke ami rules kita monot rakhibo lagibo tar pisot amar khube easy hoy jay so teneke ami assertive ot keneke change korisu ami heitu palu tar pisot ami interrogative ot change keneke koribo lage taru ami 3-4 ta rule palu then ako এতিয়া হিছে আমাৰ imperative sentence so he said to me go away he ordered me to go away so change said to into ordered repeated forbade suggested ইয়াৰে conjunction to কি হৈছে এই sentence টোতে মন কৰিব আপোনালোকে he said to me go away ইয়াৰ পৰা আঁতৰি যোৱা এইটো এটা order হয় নে he ordered me said to me to কি হৈছে ordered me তাৰ পিছত to আহিছে to go away okay to pisot to is followed by verb 1 jete verb to present form ore thakibo tense aru pronoun to change hoy according to the rules okay so said to yar verb ot ki hoy keneke change hoy ordered hobo pare
ৰিকুৱেষ্টেড হ'ব পাৰে, ফৰবেড হ'ব পাৰে, ছাজেষ্টেড হ'ব পাৰে, এডভাইজড হ'ব পাৰে, তেনেকৈ ছাপ'জ এটা এক্সাম্পল এটা দিছোঁ ইয়াতে, এইটো আপোনালোকৰ বুজিবলৈ সহজ হ'ব। She said to him, she said to him, please help me with the task. Please help me with the task. So, please থাকিলে কি হ'ব এতিয়া? Please থাকিলে কি হ'ব যে she requested him to help her with the task. তেনেকুৱাকৈ যদি আৰু ইম্পাৰেটিভ চেণ্টেন্সটোত এনেকৈ কোৱা হয় যাতে যে ক্লোজ দ্য ডোৰ, এইটো এটা আদেশ দিয়া হয় হয়নে? চি অৰ্ডাৰ্ড মি টু ক্লোজ দ্য ডোৰ, অ'কে, ডু নট ডু দিছ, চি ফৰবেড মি নট টু ডু দিছ, তেনেকুৱাকৈ তেওঁ কৈছে মোক ভালকৈ পঢ়া, ৰিড ৱেল, চি ছাজেষ্টেড মি টু ৰিড ৱেল, তেনেকুৱাকৈ চেণ্টেন্সবোৰ চেঞ্জ হৈ থাকিব। চ' ইমান এটা টান নহয় এইটো ইম্পাৰেটিভ চেণ্টেন্সতো হয়নে? চ' ইয়াৰ পিছত আমি কি কয় কেইটামান আকৌ এক্সাম্পল কেইটামান প্ৰেক্টিছ কৰিম ইয়াতে। চ' এক্সাম্পলবোৰ যিমানেই আমি কৰোঁ, চ' আপোনালোকে কি কৰিব পাৰে যে মক টেষ্ট যদি লৈছে আপোনালোকে, তাত এনেকুৱা কুৱেশ্যনবোৰ প্ৰেক্টিছ কৰি যাওক, আৰু ইংলিছৰ যিকোনো এখন গ্ৰামাৰ লওক বা যিকোনো এটা টেষ্ট চিৰিজ এটা লৈ পেলাই প্ৰেক্টিছ কৰি গৈ থাকক, যে যিমান প্ৰেক্টিছ কৰিব ন সিমানে ফৰ্মুলাবোৰ আপোনালোকৰ মানে ক্লিয়াৰ হৈ গৈ থাকিব। এতিয়া এই ক্লাছটো চালে, তাৰপিছত ছাপ'জ আপোনালোকে টেষ্ট চিৰিজ এটা ছল্ভ কৰিলে, চ' এইকেইটা আপোনালোকৰ মাইণ্ডত ৰৈ যাব তেনেকৈ। চ' তেনেকৈ টেষ্ট চিৰিজ ছল্ভ কৰাটো খুবেই ইম্পৰ্টেণ্ট হয়। চ' অকল চাই পেলাই আমি যদি মনত ৰাখি দিওঁ সেইখিনিও ইমান এটা ইম্পৰ্টেণ্ট নহয়, যেতিয়ালৈকে মানে কামত নাহে ইমান দেৰিলৈকে যেতিয়ালৈকে আমি MCQ ছল্ভ নকৰোঁ বা ইয়াৰ গ্ৰামাৰবোৰ আমি প্ৰেক্টিছ নকৰোঁ তেতিয়ালৈকে। চ' প্ৰেক্টিছ কৰাটো খুবেই ইম্পৰ্টেণ্ট হয়। চি ছেড টু মি ডু নট কাম হিয়াৰ। চ' আমি ট্ৰাই কৰিছোঁ যিমান পাৰোঁ এক্সাম্পল আপোনালোকক ক্লাছতে দি দিওঁ বা আপোনালোকে সেইবোৰ আকৌ প্ৰেক্টিছ কৰক বা মক টেষ্ট ট্ৰাই কৰক তেনেকুৱাকৈ। চি ছেড টু মি ডু নট কাম হিয়াৰ, চি ফৰবেড মি টু কাম দেয়াৰ। চ' ছেড টু মি ডু নট কাম হিয়াৰ, এইটো এটা মানা কৰিছে হয়নে? চ' চি ফৰবেড মি টু কাম দেয়াৰ, হিয়াৰ টু দেয়াৰ হৈছে। চি অৰ্ডাৰ্ড মি নট টু কাম হিয়াৰ, তেনেকৈও হয়। হি ছেড call the first witness now. He ordered them to call the first witness then. Now to then hoise. She said, spread the clothes in the sunlight and do not wash anything else. So, it was order korise karobak adesh dise. She ordered him to spread the clothes in the sunlight and not to wash anything else. The captain said to the soldiers, stand at ease. The captain commanded the soldiers, captain obviously command koribo no, commanded the soldiers to stand at ease. My mother said to me, help others, but do not expect anything in return. So, my muk advice is say, my mother advised me to help others, but do not expect anything in return. So, teneke, etu ami change korisu in imperative sentence. So, etia sabo apnaloke exclamatory sentence ami keneke koru. Then, exclamatory sentence চাব, she said to me, alas, I am done. য'ত আমি সুখ দুখ বা তেনেকুৱা প্ৰতিক্ৰিয়া আমি প্ৰকাশ কৰোঁ ন, যেতিয়া আমি দুখ কৰোঁ বা সুখত থাকোঁ, এটা বেলেগ এটা ৰিয়েকশ্যন দিওঁ আমি। চ' she said to me, alas, I am undone. alas ৱৰ্ডটো দেখিয়ে গম পাইছোঁ যে তেওঁ বহুত মানে এটা দুখত আছে। চ' ইয়াতে কি হ'ব, যেতিয়া আমি ইনডাইৰেক্ট কৰোঁ তেতিয়াহ'লে she exclaimed with sorrow that she was undone. She exclaimed with sorrow that she was undone. So said to me to exclaimed with sorrow হৈছে। কিন্তু সকলো ক্ষেত্ৰতে sorrow নহয় আকৌ, যেতিয়া হুৰা থাকে বা জয় থাকে তেতিয়া বেলেগ হ'ব, এইটো বেলেগ, ৱাও সেইটো বেলেগ, সেইটো বেলেগ। তাৰপিছত কি লাগিব, এটা ডেট লাগিব। তাৰপিছত আইটো চেঞ্জ হৈ পেলাই প্ৰনাউনটো কি হৈছে, চি হৈছে, এমটো গৈ পেলাই said to me আছিলে, চ' যেতিয়া পাষ্ট টেন্সত এমৰ ঠাইত was হৈছে, দেন আণ্ডাৰ। এণ্ড চি at last changes into exclaimed into sorrow. হুৰে মানে কি, ফূৰ্তি হয় নাই? So she exclaimed with joy. Then said to fill, এনেকৈ ক'লে কি হ'ব, exclaimed with despise or disgust. Wow, she said to me, wow. তেনেকৈ exclaimed with joy. Wow, কিবা এটা ফূৰ্তি লগা বস্তু দেখিলে আমি wow এনেকৈ কওঁ ন, ধুনীয়া বস্তু এটা দেখিলে, এইটো ছাৰপ্ৰাইজ ইয়াৰ ৰিগ্ৰেট। তাৰপিছত কি থাকিব, কনজাংশ্যন এটা থাকিব, ডেট উইল ৰিপ্লেচ কমা এণ্ড ইনভাৰ্টেড কমাছ। টেন্স আৰু প্ৰনাউনটো চেঞ্জ হ'ব একৰ্ডিং টু দ্য ৰুলছ। চিটো চেঞ্জ হৈছে, আকৌ ৰুলছটোৰ মতে কি আছে, যিহেতু এইটো পাষ্ট টেন্সত আছে, চ' প্ৰেজেণ্ট টেন্সত আছে, চ' পাষ্ট টেন্সত হৈছে। চ' তেনেকৈ একৰ্ডিং টু দ্য ৰুল এইটো চেঞ্জ হ'ব। চ' এইটো আমি এক্সক্লেমেটৰীটো পঢ়িছোঁ। এতিয়া কেইটামান এক্সাম্পল চাম আমি, যাতে ক্লাছতে আপোনালোকৰ প্ৰেক্টিছ হৈ যায়, তাৰ কাৰণে আমি
বহুত এক্সাম্পল লৈ আহিছোঁ আশা কৰোঁ আমাৰ ক্লাছবোৰ আপোনালোকৰ কাৰণে প্ৰিপাৰেশ্যনটোৰ কাৰণে বহুত ইউজফুল হৈ উঠিছে So she said, "Hooray, we have won the match." So she exclaimed with joy that they had won the match. So কি কৈছে hooray যেতিয়া আমি কি কৰোঁ কিবা এটা মেটচ জিকোঁ কিবা achieve কৰোঁ তেনেকুৱা হ'লে আমি কি হয় ফূৰ্তি প্ৰকাশ কৰোঁ so she exclaimed with joy জয়ৰ পিছত কি হৈছে that আহিছে okay we have মানে they আকৌ have owned they had owned the match তেনেকৈ she said how beautiful is the rain obviously এতিয়া ভাল পাইছে beautiful কৈছে joy she exclaimed with joy তাৰপিছত they আহিছে that the rain was very beautiful so the rain subject to আহিছে যেহেতু present tense আছে so এইটো past tense হ'ব was he said bravo you have done well so কাৰোবাক তেওঁ applaud কৰিছে কেতিয়াবা exclaimed হৈ নহয় কি হ'ব he applauded him saying that he had done well she said with a surprise please what a pleasant surprise she exclaimed that it was a pleasant surprise exclaimed that it was a pleasant surprise already says surprise তেনেকুৱাকে so ইমান এটা টান আমাৰ কাৰণে নহয় narrationটো so এতিয়া আমি optative sentenceত কেনেকৈ চেঞ্জ কৰোঁ আমি সেইটো চাম so optative tenseত কি হয় যে may god bless you কি হয় যাতে ভগৱানে আপোনাক আশীৰ্বাদ দিয়ে এইটো saidটোত হৈ পেলাই কি হৈছে prayed হৈছে he prayed that god might bless me এইটো mayটো might হৈছে he prayed তাৰপিছত that আহিছে তাৰপিছত subjectটো আহিছে god তাৰপিছত mayটো mightলৈকে চেঞ্জ হৈছে bless তাৰপিছত pronounটো চেঞ্জ হৈছে said into wish বা pronoun prayedলৈকে যাব that is used হ'ব tense আৰু pronounটো change হ'ব she said may god pardon him she prayed that god might pardon him she prayed that they pray কৰিছে that god might pardon him they said long live the king কেনেকৈ change কৰিম they prayed that the king might live long তেনেকুৱাকৈ so very easy so optative tenseত কেনেকৈ কৰোঁ আমি সেইটোও পালোঁ আৰু কেইটামান আমি এতিয়া ইম্পৰ্টেণ্ট ইয়াতে এক্সাম্পল কেইটামান আমি ইউজ কৰি যাম অ'কে চ' ঢেৰ ৰুলছ আছে তাৰ মাজত আমি এনেকৈ মনত ৰাখি গৈ থাকিম so ইয়াতে চাব আপোনালোকে need not used to would rather would better had better are not changed when direct speech is changed into indirect speech he said I used to go to school by bus okay used to থাকিলে এইবিলাক হ'লে কি হয় যে direct speech is changed কি কয় are not changed when direct speech is changed into indirect speech এইবিলাক চেঞ্জ নহয় বুলি কৈছে he said I used to go to school by bus he said that he used to go to school by bus চেঞ্জ হোৱা নাই ইয়াতে কওঁ so এতিয়া আমি ইয়াতে কেইটামান ইম্পৰ্টেণ্ট ৰুলৰ বিষয়ে ডিছকাছ কৰিম যেতিয়া নিড নট থাকে ইউজ টু থাকে উড থাকে ৰাডাৰ থাকে উড বেটাৰ বা হেড ৰাডাৰ থাকে হেড বেটাৰ থাকে তেতিয়াহ'লে এইটো চেঞ্জ নহয় যেতিয়া আমি ডাইৰেক্ট স্পীচৰ পৰা ইনডাইৰেক্ট স্পীচলৈকে লৈ যাওঁ he said I used to go to school by bus he said that he used to go to school by bus if past continuous is used with time clause the tense doesn't change he said to me while I was studying you were playing ইয়াতে কি হৈছে যে time clause ইউজ হৈছে যেতিয়া মই পঢ়ি আছিলোঁ তুমি খেলি আছিলা he told me that while I was studying I was playing he told me that while he was studying I was playing so ইয়াতে কি হয় tense to change নহয় বুলি কোৱা হৈছে so এইটো এটা ইম্পৰ্টেণ্ট ফেক্ট হয় আপোনালোকে মনত ৰাখিব যিটো টাইম ক্লজ মেনশ্যন হৈ আছিলে then এতিয়া চাব if the time clause is mentioned in the past indefinite tense the tense doesn't change he said when I met him she was playing he said that when he met him she was playing okay so এইটো চেঞ্জ নহয় আকৌ কি হয় যে যেতিয়া দুটা simultaneous action দিয়া থাকে past indefinite tense তেতিয়া tense-টো চেঞ্জ নহয় okay so I prepared the tea and he fried the chips. She said, I prepared the tea and he fried the chips. So, ekeloge duta action continue hoi ase, soli ase. So, she said that she prepared the tea and he fried the chips. Tenekuake. So, যেতিয়া past indefinite tense duta simultaneous action soli thake, তেতিয়া এইটো change নহয় বুলি কৈছে. So, এতিয়া আৰু এটা ৰুল চাব ইয়াতে আপোনালোকে in the historical facts. Okay. So, historical facts, the tense doesn't change. He said Gandhiji started Quit India movement. He said that Gandhiji started the Quit India movement. So already আমি পাইছিলোঁ যে যেতিয়া simple past থাকে এইটো past perfectলৈকে চেঞ্জ হয় কিন্তু ইয়াতে কি হৈছে চেঞ্জ হোৱা নাই why due to the this event historical event Gandhi usually আমি ক'লে he started this he had started this হ'লেহেঁতেন হয়নে he said Gandhiji started the Quit India movement as it's a historical statement fact he said that Gandhiji started the Quit India movement will shall is changed into would should but statements will shall should be changed into should if the statement is suggestive so কি কৈছে যে ইয়াতে he said I shall come tomorrow
Okay, so ইয়াতে change হৈছে যে he said that he would come the next day. He said to me, what shall I do after the exam? He asked me what she should do after the exam. So ইয়াতে কি হৈছে, ইয়াতে change হৈছে, shall to should ole হৈছে কিয়, because it's a suggestive. The statement is suggestive. There এটা suggestion বিচাৰিছে কি কৰিব, মই কি কৰিম এক্সামৰ পিছত। দুইটা সেন্টেন্সৰ মিনিংটো বেলেগ হয়। I shall come tomorrow আৰু he would come the next day. Okay, ইয়াৰটো suggestive নহয়, but what shall I do after the exam, এইটো এটা তেওঁ suggestion বিচাৰি পেলাই সুধিছে। So এইটো ইয়াতে এটা change হ'ব। So এতিয়া চাব, models will be changed according to the meaning of the sentence. কেনেকৈ models to change হয় আমি এতিয়া এইটো চাম। So let's see. She said, if I get selected, I need to take any exam further. I need not take any exam further. Okay, so she said that if she got selected, she would not have to take any exam further. Okay, কি কৈছে ইয়াতে? So she said that if she got selected, she would not have to take any exam further. Yate need not to change hoi pelai would not hoise, because the sentence is referring to a future possibility. At a future possibility eta bujaise hoine. He said, need I send an email? He asked me if he had to send an email. Okay, so he asked me if he had to send an email. Yet need I to change hoise had to loike. Kyo? Because it's the question about obligation. Yate obligation eta bujaise je moi ako send korim neki teneke. He said, when I was a kid, I couldn't go out alone. Here, could is for permission. Okay, he said that when he was a kid, he wasn't allowed to go out alone. So here, could not refers to a permission. So it was changes to was not allowed. It changes to wasn't allowed to. Okay, she said, Rohit, you must be prudent. She ordered Rohit to be prudent. Yate kiyo hoise, a must indicate to ki bujaise eta order bisari dise. So it changes to order in the reporting tense. Okay, so can changes to could hoy, kiyo hoy, can to could hoy for the ability. Okay, ako may changes to might hoy for the for permission or possibility. Will change to would hoy, future prediction বা ৰিকুৱেষ্টৰ কাৰণে। চেল টু কেতিয়াবা শুড হয় ফৰ ছাজেশ্যন ইয়া এডভাইচ। মাষ্ট টু কি হয় যে হেড টু লৈকে হয় ফৰ নেচেচিটি অব্লিগেশ্যন, এণ্ড নিড চেঞ্জেছ টু হেড টু ফৰ অব্লিগেশ্যন। চ' তেনেকুৱাকৈ। চ' আমি ইয়াতে যিমান কম সময়ৰ ভিতৰত পাৰোঁ আপোনালোকক নেৰেশ্যনটো বুজাই ক'বলৈকে, ৰিভিজন কৰিবলৈকে আমি চেষ্টা কৰিছোঁ। আশা কৰোঁ আমাৰ এই প্ৰয়াস যাতে সফল হয়। আপোনালোকে যদি আমাৰ ক্লাছটো ভাল পাইছে, কাইণ্ডলি লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ আটাইৰে যাতে এক্সামটো ভাল হয় আমি তাৰ কাৰণে আটাই কামনা কৰিছোঁ। চ' আমি আকৌ আহিম কেইটামান ভিডিঅ'জ লৈ পেলাই, যিটোৱে আপোনালোকৰ প্ৰিপেৰেশ্যনটো খুবেই যাতে ইজি কৰি তোলে। অ'কে, থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' এণ্ড ষ্টে উইথ আছ।